আজি 15 মে দিনটোৰ দুটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। প্ৰথম খবৰটো হ'ল যে অসমৰ কোন জিলাত লকডাউন হ'ব, কিয়নো হিমন্ত বিশ্ব শৰ্মা ডাঙৰে কিন্তু এই ঘোষণাটোৱে কৰিছে অসমৰ কিছুসংখ্যক জিলাত লকডাউন হ'ব কিন্তু সমগ্ৰ অসমত লকডাউন নহয়। তো কোন জিলাত লকডাউন হ'ব, বিশেষকৈ যিসমূহ জিলাত নেকি কৰোণা আক্ৰান্ত মানুহৰ সংখ্যা বেছি বাঢ়ি গৈছে সেইসমূহ জিলাত কিন্তু লকডাউন হ'ব, আৰু কোনকেইটা জিলাত লকডাউন হ'ব সেই বিষয়ে হিমন্ত বিশ্ব শৰ্মাই নিজে ঘোষণা কৰিছে। ইয়াৰ লগতে দ্বিতীয় যিটো গুৰুত্বপূৰ্ণ খবৰ সেইটো ওলাইছে ৰেচন কাৰ্ড লৈ, যিসকলৰ নেকি বা যিটো পৰিয়ালত ৰেচন কাৰ্ড আছে সেই পৰিয়ালে 4000 লাভ কৰিব। তো এই কথাটো কিমান সঁচা বা মিছা মই আপোনালোকক জনাম। তো প্ৰথম যিটো আপডেট ওলাইছে বা খবৰ ওলাইছে যে অসম চৰকাৰে কোন জিলাত লকডাউন ঘোষণা কৰিলে বা হিমন্ত বিশ্ব শৰ্মা ডাঙৰে কোন জিলাত লকডাউন ঘোষণা কৰিলে হিমন্ত বিশ্ব শৰ্মাৰ নিজৰ মুখৰ পৰা আমি এতিয়া জানিম। লকডাউনৰ সম্ভাৱনা গোটেই অসমত নাই, কিন্তু ডিব্ৰুগড়, তিনিচুকীয়া আৰু গুৱাহাটী মহানগৰীত যদি পৰিৱেশ উন্নত নহয় অহা 7 দিনত হয়তো আমি ইয়াতকৈও বেছি ৰেষ্ট্ৰিকশ্যনৰ কথা চিন্তা কৰিব লাগিব। তো আশা কৰোঁ আপোনালোকে নিশ্চয় জানিব পাৰিলে যে অসমৰ কোনকেইটা জিলাত লকডাউন ঘোষণা কৰা হৈছে, আশা কৰোঁ আপোনালোকে নিশ্চয় জানিব পাৰিলে। এতিয়া আজিৰ দ্বিতীয় গুৰুত্বপূৰ্ণ বিষয় যিটো সেইটো হ'ল যে ৰেচন কাৰ্ড থকা পৰিয়ালসমূহক দিয়া হ'ব 4000 আৰু এইটো কৰোণাৰ বাবে ঘোষণা কৰিছোঁ। এই যিটো বিষয় এই বিষয়টো মই নিজে কোৱা নাই, মই এটা নিউজ পৰ্টেলৰ পৰা এই নিউজটো পাইছোঁ আৰু মই আপোনালোকক সেই ভিডিঅ' ফুটেজটো দেখুৱাইছোঁ, সেই নিউজ পৰ্টেলৰ যিটো ভিডিঅ' ফুটেজ সেই ভিডিঅ' ফুটেজটো দেখুৱাইছোঁ। এনই নিউজ নামৰ এটা নিউজ পৰ্টেলৰ পৰা এই নিউজটো ওলাইছে, আপোনালোকে পোনপ্ৰথমতে ভিডিঅ' ফুটেজটো এবাৰ চাই লওক। নৱনিৰ্বাচিত মুখ্যমন্ত্ৰীৰ বৃহৎ ঘোষণা, 4000 দিব যদি আপোনাৰ ৰেচন কাৰ্ড থাকে, অৰ্থাৎ ৰেচন কাৰ্ড থাকিলে লাভ কৰিব 4000। আমি জনাইছো এই মুহূৰ্তৰ সেই খবৰটো, কিয়নো এক গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত দিব ওলাইছো। আৰু ৰেচন কাৰ্ড থকাসকলৰ বাবে চৰকাৰৰ বিশেষ অফাৰ, ৰেচন কাৰ্ড থকাসকলৰ বাবে চৰকাৰৰ তৰফৰ পৰা আগবঢ়োৱা হ'ব 4000। কোভিডৰ জটিল সময়ৰ বাবে চৰকাৰৰ বিশেষ সকাহ জনসাধাৰণৰ বাবে। তো আশা কৰোঁ আপোনালোকে নিশ্চয় দেখিব পাৰিলে বা জানিব পাৰিলে যে ভিডিঅ' ফুটেজটোত কি কৈছে বা নিউজত কি কৈছে যে যিসকলৰ নেকি ৰেচন কাৰ্ড আছে সেইসকলক 4000 দিব। কিন্তু ইয়াতে কিন্তু এটা মোৰ গোটলা লাগি আছে, কিয়নো অসম চৰকাৰৰ পৰা যদি কোনো ধৰণৰ এনেকুৱা ঘোষণা কৰে, মানে আমাৰ বিশেষকৈ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কথা কৈছোঁ বৰ্তমানৰ মুখ্যমন্ত্ৰী, তেওঁ যদি কোনো ধৰণৰ এনেকুৱা ঘোষণা কৰে তেওঁ কি কৰে যে তেওঁৰ নিজৰ যিটো পেজ আছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সেই পেজত কিন্তু এই আপডেটসমূহ দি থাকে, অৰ্থাৎ এই খবৰসমূহ যেনেকুৱা পিএম কিষাণৰ টকা যোৱাকালি আহিছিল সেইটো দিছিল, বা যিটো 5 কেজিকৈ বিনামূলীয়া চাউল দালি দিব কেন্দ্ৰীয় চৰকাৰৰ পৰা সেইটো দিছিল, ঠিক এনেকুৱা তেওঁৰ যিসমূহ বা চৰকাৰৰ যিসমূহ আপডেটসমূহ আহি থাকে তেওঁ কিন্তু নিজাববীয়াকৈ তেওঁৰ পেজটোত দি থাকে। গতিকে তেওঁৰ পেজত এনেকুৱা কোনো ধৰণৰ আপডেট অহা নাই বা অন্য কোনো নিউজ চেনেলত তুমি কিন্তু এই নিউজটো পোৱা নাই। গতিকে এই যিটো খবৰ ৰেচন কাৰ্ডৰ 4000 দিব ৰেচন কাৰ্ডৰ জৰিয়তে এইটো মোৰ ভুৱা বুলি লাগি আছে বা ভুৱা যেন লাগি আছে। এতিয়া আপোনালোকলৈ মোৰ প্ৰশ্ন যে আপোনালোকে কি ভাবে এইটো সঁচা নে মিছে? যদি সঁচা হ'লহেঁতেন কিজানি আৰু নিউজ চেনেলসমূহত দিলে হয় আৰু মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পেজটোত নিশ্চয় পালোঁ হয়। মই যেতিয়া খবৰটো পাইছোঁ, খবৰটো পোৱাৰ লগে লগে মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পেজত যাই মানে চেক কৰিছোঁ, কোনো ধৰণৰ তেনেকুৱা আপডেট নাই, গতিকে এইটো মোৰ ভুৱা যেন লাগিছে। তো আশা কৰোঁ আপোনালোকে নিশ্চয় আজিৰ দিনটোৰ আপডেট জানিব পাৰে, যদি আপডেট দুটা জানিব পাৰে ভাল পালে তেনেহ'লে নিশ্চয় ভিডিঅ'টো এটা লাইক কৰিব আৰু আগলৈ এনেকুৱা হেল্পফুল আৰু গুৰুত্বপূৰ্ণ আপডেটসমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব।